কিনো পৰ মানুহৰ নিচিনাকে থ্যাংক ইউ দিব লাগে কি পৰ নহয় যদি ইমান দিন আমাৰ ঘৰলৈ কিয় অহা নাছিল আপুনি যে আমাৰ ঘৰলৈ ইমান দিন অহা নাছিল মোৰ যে মনটো ইমান বেয়া লাগি আছিল মই কিন্তু আপোনাক এটা কথা কৈ দিছো এতিয়া পা যদি আপুনি সদায় আমাৰ ঘৰলৈ নাহে মই কিন্তু আপোনাক বহুত বেয়া পাম ঠিক আছে হ'ব বাৰু এই প্ৰেস্ক্ৰিপচনখন লোৱা আৰু এটা কথা কোৱাচোন বৰ্ণৰ কঁকালটো কি কাৰণে কোলা পৰি ৰবা কি হৈছে মই বৰ্ণক গৰম পানী শেক দিছিলো বুজিলো তুমিও তাক ভাল শেক এটা দিলা অলপ লৰিব নোৱাৰা মানুহটো একেবাৰে বিচনাৰ সিটো পাৰ পালেগে চক লাগি গলে মানুহ ক'ত জেগাত থাকিব এ বাৰু বাদ দিয়া মই অফিচলৈ যাব লাগিব তুমি নাৰ্ছিং হোমলৈ গৈ বৰ্ণৰ ৰিপৰ্টটো লৈ আহিবাগে গৈ পেলাই কি বুলি ক'ম বৰ্ণৰ ৰিপৰ্টটো দিয়া এনেকে তুমি 91 নম্বৰ ৰুমত গৈ বি বৰুৱা নামৰ ৰিপৰ্টটো বিচাৰিবা দি দিব বি বৰুৱা মানে বৰ্ণ বৰুৱা আকৌ ও আমাৰ বৰ্ণৰ নাম বি বৰুৱা মই ভবাই নাছিলো ন আসলতে কিয় জানে আমাৰ বৰ্ণ যে ঘৰ দুৱাৰ বৰ্ণ উপাধিটো কথা এখানে ভবাই নাই তোমাৰ কথাত মানুহ মৰিব দেই কা উঠি গৈছেগে বাৰু এটা কাম কৰিবা তুমি আবেলি গৈ ৰিপৰ্টটো লৈ আহিবাগে মই এতিয়া যাওঁ বাই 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 মোৰ বৰ্ণক ডাক্তৰত গৈ দেখুৱাই আনিলেগে কি কথা পাপা তোমাৰ মনটো ভাল নহয় নেকি নন্দা মন নাই ভাল পাপা মোকো মিছা কথা কোৱা হলা আগতেতো কথা লুকুৱা নাছিলা এতিয়া কিয় লুকাইছা মা পাপা তুমি মিছাকৈ চিন্তা কৰিছা সকলো ঠিকে আছে আই এম হেপ্পি কিন্তু তোমাকতো সুখী যেন দেখা নাই মই বয়সে মোক বহুত কথা শিকালে তাতকৈ ডাঙৰ কথা কি জানা তোমালোকে ভালদৰে বুজি পোৱাৰ আগতে তোমালোকৰ মা ঢুকাল তেতিয়াৰ পৰা এই দুখন হাতেৰে মই তোমালোকক তুলি তালি ডাঙৰ দীঘল কৰিছো তোমালোকৰ প্ৰতিটো কথা তোমালোকে নোকোৱাৰ আগতে মই বুজি পাওঁ পাপা কিছুমান কথা বুজিও নুবুজাকৈ থাকিলে সকলোৰে মংগল হয় কিন্তু আনৰ কাৰণে তোমালোকে নিজকে কষ্ট দি পেলাই নিজকে অসুখী কিয় কৰিবা যোৱা তিনিমাহে মোৰ আগৰ নন্দাজনীক ঘূৰাই পাইছিলো হঠাৎ তোমাৰ কি হ'ল নাজানো এটা কথা কওঁ তোমাৰ সুখী হোৱাৰ অধিকাৰ আছে সেই অধিকাৰ আনৰ কাৰণে তুমি হেৰুৱাই নেপেলাবা
ঐ গগন। অ নেতদা। কিবা ডেকোরেশনৰ কাম কৰি আছ নেকি? অ। ভাল হৈছে দে তোৰ এদিন। চাহ খাবা? এ নাখাওঁ। নেতদা? ক। তোমাৰ কিবা হৈছে নেকি? আজি কেইদিনমানৰ পৰা তোমাৰ মনটো কিবা কিবি দেখি আছো। নাই। একো হোৱা নাই। হিৰণ্যদা আৰু বৰ ডিভৰ্চৰ কথাটোক লৈ মন বেয়া কৰি আছা ন? গগনো মোৰ কোনোটো সুখেই স্থায়ী নহ'লো। প্ৰত্যেকবাৰে ভাবোঁ এইবাৰ মোৰ সুখৰ সময় আহি আছে, কিন্তু সময়ত ভগৱানে খেলখন ওলটাকৈ খেলি থৈ দিয়ে। ভগৱানেও ভাবিলে ইয়াৰ মনটো কষ্ট কৰি কৰি গৰচালৰ নিচিনা হ'ল, খুচি থাকো ইয়াকে। নেত্ৰদা, তুমি আজিকালি কথাবিলাক বৰ বেলেগকৈ কোৱা হ'লা। সেইটোনো কি কথা, কেইদিনমানৰ পিছত মানুহটোৱেই সলনি হৈ যাম। আচ্ছা, মোৰ বাকী কিমান হ'লো? কিনো কোৱা, তোমাৰ পৰা পইচা ল'ম নেকি? মোক চিনি পাবৰ বাবে আজি মোৰ পৰা পইচা নল'বি, কাইলৈ হিৰণ্যৰ পৰা নল'বি, পৰহিলৈ কৃষ্ণৰ পৰা, এনেকৈ কেণ্টিন থাকিব? এই টকা এশ লওক। দিছা দিয়া বাৰু, কিন্তু তোমাৰ পৰা পইচা ল'বলৈ কিবা মোৰ মনটো ভাল নালাগে। অঁ কোৱা। কি? তুমি বেলেগ ল'ৰা এটা চাই বিয়া হৈ গুচি যাবা? না, মই বেলেগ ল'ৰাৰ লগত বিয়া হ'ব নোৱাৰো দেই। বৃষ্টি, তুমি মোক ইমান ভাল পোৱা? অঁ, বহুত ভাল পাওঁ, আৰু তোমাৰ বাহিৰে মোৰ কাৰো ওপৰত বিশ্বাস নাই। সঁচা? অঁ, আৰু মই যদি বিয়া হ'বই লাগে, তুমি জীয়াই থাকোঁতে মোৰ কাৰণে ল'ৰা এটা চাই যাবা, মোৰ বেলেগৰ ওপৰত বিশ্বাস নাই। বৰ্ণ, গলাই যে তুমি! বৰ্ণ, আচ্ছা ঠিক আছে, শুনা, এতিয়াই চাব নালাগে মোৰ কাৰণে ল'ৰা, পাছত চাবা। আৰু এনেও মোৰ যে ইমান পানীৰ মানুহটো, মোৰ ইমান ভাল বৰ্ণটো, মই কেনেকে পাহৰিম কোৱা? বৰ্ণ, তুমি জানা মোৰ আজিও মনত আছে, মই যে তোমাক যে দেখিছিলো সেই ভৰলু নদীৰ ওচৰত, আৰু সেইদিনা যে গোটেই জোৰতখন যে পানী হৈ আছিলে, গেলা গেলা জোৰতখন গোটেইখন ভৰলু হৈ আছিলে, তুমি যে তোমাৰ পেণ্টটো কুচাই পেলাই ৰিক্সাত এনেকে বহি পেলাই তুমি যে মোলৈ চাই আছিলা, আয়ো আয়ো কিমান যে ফটুৱা লাগিছিলে তোমাক! তোমাক তেতিয়াও ফটুৱা লাগিছিলে আৰু এতিয়াও মোৰ ফটুৱাই লাগে। কিন্তু এটা ডিফাৰেঞ্চ আছে জানা বৰ্ণ, ডিফাৰেঞ্চটো কি জানা? তুমি তেতিয়া উইথআউট কেঞ্চাৰ আছিলা আৰু এতিয়া তুমি উইথ কেঞ্চাৰ মোৰ ওচৰলৈ আহিছা। বৰ্ণ, বৃষ্টি কান্দিছা কিয়? কান্দিছা কিয়? কি হ'লনো, খুলি পেলাই কোৱাচোন। কি গণি আছে টকা? নহয় বৰ্ণ, কেতিয়া মৰিব, দিন কেইটা গণি আছে।